নমস্কাৰ, মই দীপন বৰুৱা। নমস্কাৰ, মই অমৃতা গগৈ। আগন্তুক নৱবৰ্ষৰ শুভেচ্ছা জাচিলোঁ আপোনালোক সকলোলৈকে লিটিল বুদ্ধা এণ্টাৰটেইনমেণ্টৰ জৰিয়তে। আমাৰ তৰফৰ পৰা জনাইছোঁ ইংৰাজী নৱবৰ্ষৰ হিয়া ভৰা শুভকামনা আৰু লগতে মাহ বিহুৰ হিয়া ভৰা উলগ আৰু শুভকামনা। আৰু লগতে জনাওঁ যে দীপনদা আৰু মই একচুৱেলি ফাৰ্ষ্ট টাইম একেলগে অন স্ক্ৰীণ কাম কৰি আছোঁ। অফ স্ক্ৰীণ আমি বহুতবাৰ একেলগে বেলেগ বেলেগ প্ৰজেক্টত কাম কৰিছোঁ। দীপনদাই এট দ্য ছেইম টাইম দুটা দুটা কাম কৰি থাকে। তেখেতে বহুতকেইটা হিট গানৰ প্ৰডাকশ্যন কণ্ট্ৰলাৰ হিচাপে কৰিছে আৰু লগতে কেইবাটাও গানত আপোনালোকে তেখেতক এক্টিং কৰাও দেখিছে। কিন্তু আমি একেলগে ফাৰ্ষ্ট টাইম অন স্ক্ৰীণ কাম কৰি আছোঁ। এণ্ড আজি আমি এটা খুব ধুনীয়া গীতৰ শ্বুটিং কৰি আছোঁ। 2019 চনৰ শেষ কাম এইটো আৰু ইয়াৰ পিছত 2020 চনত নতুন কাম লৈ আপোনালোকৰ মাজলৈ আহিম। আজিৰ গীতটো খুব ধুনীয়াকৈ গাইছে পুলিন গগৈয়ে আৰু গীতটো ডিৰেকশ্যন কৰিছে হিমানীলে। মেকআপত জান আছে, কেমেৰাত মুণ্ডা আছে আৰু লগতে হিমানীলক এছিষ্ট কৰি আছে আমাৰ সকলোৰে মৰমৰ ৰাজে। গতিকে আশা কৰোঁ আপোনালোকে ভাল পাব আৰু লিটল বুদ্ধা এণ্টাৰটেইনমেণ্টৰ জৰিয়তে ইতিমধ্যে আপোনালোকে বহুত ভিডিঅ'জ দেখি আছে বিহাইণ্ড দ্য চিন, বেচিকেলি বিহাইণ্ড দ্য চিন। আজি গোটেই দিনটো দীপনদাৰ ডাইৰেকশ্যন চলি থাকে বিহাইণ্ড দ্য চিনত। আজি গোটেই দিনটো মোৰ পিছে পিছে কেমেৰাটো ঘূৰি আছে, চ' খাবলৈ শুবলৈ উঠিবলৈ বহিবলৈ ভয় কৰা টাইপৰ চিটুৱেশ্যন এটা হৈ গৈছে। ক'ৰবাত কিবা এটা কৈ দিম আকৌ সেইটো বিহাইণ্ড দ্য চিনত ওলাই যাব। চ' ফানি মোমেণ্টছ ফ্ৰম শ্বুটিং, লগতে আমি শ্বুটিঙত কি কৰোঁ, কেনেকৈ থাকোঁ, কি ফূৰ্তি কৰোঁ, এই আটাইখিনি জানিবলৈ আৰু লগতে আপোনালোকে যিহেতু আমাৰ কেমেৰাৰ পিছফালে থকা মানুহখিনিক নেদেখে, কেমেৰা পাৰ্চন, ডিৰেক্টৰ, মেকআপ আৰ্টিষ্ট, এছিষ্টেণ্টসকলক নেদেখে আটাইৰে বিষয়ে জানিবলৈ আপোনালোকে চাই থাকিব লাগিব লিটল বুদ্ধা এণ্টাৰটেইনমেণ্ট। আৰু তাৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব, হিট দ্য বেল আইকন যাতে আপোনালোকে ন'টিফিকেশ্যনছ পাই থাকে। গতিকে আপোনালোক সকলোলৈকে পুনৰবাৰ ইংৰাজী নৱবৰ্ষৰ হিয়া ভৰা শুভকামনা জনাইছোঁ। থেংক ইউ।